হেল্লো বন্ধুসকল, এয়া চাই লোক, এইটো হ'ল আমাৰ নগাঁও ফল বজাৰ হয়। এয়া চাই লোক, এয়া বৰষুণৰ পানী জমি আছে। এয়া চাই লোক কিমান অসুবিধা হৈ আছে দোকানটো চলাবলৈ, কিমান অসুবিধা হৈ আছে। এয়া পানী জমা হৈ আছে। এয়া চাই লোক, আপোনালোকে ভালদৰে চাই লোক, এয়া কিমান অসুবিধা হৈ আছে দোকানদাৰী কৰিবলৈ, আৰু মানুহ ভালকৈ যাব নোৱাৰে। এয়া চাই লোক, এইটো হ'ল ফল বজাৰ হয়, আৰু এইটো হ'ল এই চুবাৰী টুবাৰী এইবিলাকো পোৱা যায়। এইটো হ'ল পাণমল হয়। এয়া চাই লওক কিমান অসুবিধা হৈ আছে, এইটো চৰকাৰে কিবা এটা ব্যৱস্থা কৰিব লাগে। এয়া চাই লওক কিমান অসুবিধা হৈ আছে। মোৰ ভিডিঅ'খিনি আপোনালোকে যিমান পাৰে ইমান শ্বেয়াৰ কৰক। মোৰ ভিডিঅ'খিনি ভাল লাগিলে অৱশ্যই লাইক আৰু শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে পাহৰি নাযাব। মোৰ ভিডিঅ'খিনি ছাবস্ক্ৰাইব কৰিলে এনেকৈ মজাৰ মজাৰ ভিডিঅ' আপোনালোকে পাই থাকিব। ধন্যবাদ।